চাওক বৰ্তমান সময়ত আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যেনেধৰণে দেশখনক আগুৱাই লৈ গৈ আছে আৰু অসমত মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়াই উন্নয়নৰ ৰূপৰেখা সলনি কৰি দিছে গতিকে এই ক্ষেত্ৰত তেওঁলোকক হাত সবল কৰিবৰ কাৰণে ইতিমধ্যে সবল কিন্তু আমিও তেখেতক হাত সবল কৰিবৰ কাৰণে আজি বিজেপি দলত যোগদান কৰিবলৈ আহিছোঁ আৰু লগতে যিহেতু মই মোৰ জন্ম দিয়া দলটো INC দলত মই বহুকেইটা বছৰ অতিবাহিত কৰিলোঁ শেহতীয়াভাৱে বৰ্তমানৰ যিজন সভাপতি তেওঁৰ কাৰুকাৰ্যত মই কিছুমান অসন্তুষ্ট হৈছোঁ আৰু বৰ্তমান যি এই দলটো নেতৃত্ব দি আছে কংগ্ৰেছ দলটো যিসকলে নেতৃত্ব দি আছে অসমতে হওক বা কেন্দ্ৰীয় পৰ্যায়তে হওক সেই দলৰ নেতৃত্বৰ কিছুমান সিদ্ধান্ত মোৰ মনঃপূত হোৱা নাই ধৰি লওক এতিয়া ভাৰতজোৰো যাত্ৰা চলি আছে বা ভাৰতজোৰো ন্যায় যাত্ৰা চলি আছে ইয়াত কিন্তু তেওঁলোকে ইয়াৰ আগতে ইণ্ডিয়াত গঠন কৰিলে কেইবাটাও বিৰোধী দল লগ লাগি ইণ্ডিয়া গঠন কৰিলে কিন্তু সেই জোৰো যাত্ৰাটোত কিন্তু আমি কোনো বেলেগ দলক দেখিবলৈ নাপালোঁ কংগ্ৰেছৰ বাহিৰে বেলেগ দলৰ মানুহ ইয়াত জড়িত হোৱা নেদেখিলোঁ গতিকে ভাৰতজোৰো যাত্ৰাটো কেৱল এটা প্ৰতাৰণা যাত্ৰাৰ নিচিনাহে হৈছে মোৰ দৃষ্টিত গতিকে সেইটো কথাত মই অকণমান অসন্তুষ্ট হৈছোঁ মই ইয়াৰ আগতেও মই কৈছিলোঁ যে আমাৰ যিটো ৰাজ্যিক পৰ্যায়ত ভাৰতজোৰ যাত্ৰা হৈছিলে সেইটোতো বেলেগ বেলেগ দলক ল'ব লাগিছিল যিহেতু ইয়াত আমাৰ জাতীয় পৰিষদ আছে বা অন্যান্য আপ আছে সেইসকলকো লোৱা নেদেখিলোঁ আৰু এই যিটো শেহতীয়াকৈ ৰাহুল গান্ধী ডাঙৰীয়া ইয়ালৈ আহিলে আমাৰ সকলোৰে আৱেগ হ'ল ৰাম মন্দিৰ ৰামলালা স্থাপন প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত আমাৰ সকলোৰে আৱেগ গোটেই ভাৰতবাসীৰ আৱেগ সেই আৱেগৰ দিনটোত আমি সকলোৱে চাই আছিলোঁ সেই আৱেগৰ দিনটোত অন্তত সেই যাত্ৰাটো স্থগিত কৰিব লাগিছিলে সেইটো মোৰ বোধেৰে এটা ডাঙৰ ব্লাণ্ডাৰ কৰা হৈছে কংগ্ৰেছৰ ফালৰ পৰা গতিকে তেনেধৰণৰ কথা কিছুমান নীতিহীন কথা বৰ্তমান এই দলটোত চলি থকাৰ কাৰণে মই যিহেতু দেখিছোঁ যে আমাৰ সনাতন সংস্কৃতি ৰক্ষা কৰিবৰ কাৰণে তথা উন্নয়নৰ কাম কাজখিনি ত্বৰান্বিত কৰিবৰ কাৰণে যিটো দলে ইতিমধ্যে পাৰ্যমানে কষ্ট কৰি আছে চেষ্টা কৰি আছে আৰু তাক দৃষ্টিত আনিব পৰাকৈ সক্ষম হৈছে গতিকে সেইটো দলৰ মই আজি এজন পৰিয়ালৰ সদস্য হ'বলৈ আগবাঢ়ি আহিছোঁ ওৱান কোৱাৰ হিচাপ লৈ নিশ্চয় ৰাজনৈতিক দলৰ এটা দলৰ পৰা আন দললৈকে যায় আপুনি ইয়াত কি ধৰণৰ বিচাৰিব মই ইয়াত একো বিচাৰি অহা নাই মই ইয়াত একো বিচাৰিব লগা নাই কাৰণ মোৰ যিটো সমষ্টিত মই প্ৰতিনিধিত্ব কৰিছিলোঁ সেইটো সমষ্টিত বৰ্তমান এজন বিধায়ক আছেই গতিকে মই ইয়াত কোনো পাবলৈ অহা নাই কিন্তু মই অলৰেডি কৈছোঁ যে উন্নয়নৰ ছবিখন যি দলটোৱে ইতিমধ্যে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে কাৰণ আমাৰ ইয়াত আমি আগতেও আমাৰ নিজৰ দলটোৱে বহুতকেইটা বছৰ আমি অতিবাহিত কৰিছিলোঁ আমি তেতিয়াও চেষ্টা কৰিছিলোঁ মই ক'ম যে দলৰ আদৰ্শটো বেয়া বা দলটো বেয়া বুলি নকওঁ কিন্তু দলটোক নেতৃত্ব দি থকা বৰ্তমান নেতাসকলক ভুলৰ কাৰণে দলটো এতিয়া মানে স্খলন হ'বলৈ গৈ আছে গতিকে ইয়াত পোৱা নোপোৱাৰ কথা নাই ইয়াত কেৱল মাত্ৰ মই কৈছোঁ যে উন্নয়নৰ যিটো ধাৰা সেই ধাৰাটোত আৰু আগুৱাবলৈ আমি যাতে শক্তি প্ৰদান কৰোঁ তাৰ কাৰণে আমি মই এই দুটলত ভূপেন বৰাৰ বিৰুদ্ধে অসন্তুষ্টি আছে বুলি কৈছোঁ কেনেকুৱা ধৰণৰ অসন্তুষ্টি চাওক মই মাননীয় মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈ ডাঙৰীয়াৰ তেখেতে 15 বছৰ কাৰ্যকাল কৰি গ'ল তেখেতৰ শেহতীয়া 5 বছৰৰ যিটো কাৰ্যকাল তাত মই বিধায়িকা হিচাপে আছিলোঁ আৰু শেহতীয়াকৈ মই 1 বছৰ তেখেতে মোক হয়তো ভাবিছিলে যে মোৰ কিছু যোগ্যতা আছে আৰু সেইবাবে প্ৰথমবাৰ বিধায়িকা হিচাপে নিৰ্বাচিত হোৱাৰ পিছতো তেখেতে মোক মন্ত্ৰিত্বৰ দায়িত্ব দিছিলে কিছুমান ডিপাৰ্টমেণ্টৰ দায়িত্ব দিছিলে কিন্তু তেখেত যোৱাৰ পিছতেই দেখা পালোঁ যে মই যেন এই দলটোৰ কাৰণে মই এটা বেয়া বস্তু ভূপেন বৰা ডাঙৰীয়াই যেন কংগ্ৰেছত মই এটা অস্পৃশ্য বস্তু এনেকুৱা ধৰণৰ তেখেতে মোক ব্যৱহাৰ কৰিবলৈ লাগে মই যোৱাকালি দেখিছোঁ তেওঁ এটা বাইক দিছে যে মোক মাতি নিছিলে মহিলা কংগ্ৰেছত প্ৰেচিডেণ্ট দিবৰ কাৰণে কিন্তু সেই ক্ষেত্ৰত মই সম্পূৰ্ণ মই তেওঁ সপোন দেখিছে বুলিয়ে ক'ব লাগিব আগতেও তেওঁ সপোনত মাক আহে দেউতাক আহে সেইবিলাকতো কৈয়ে থাকে এই ক্ষেত্ৰতো মই ক'ম তেখেতে সেইটো সপোনত দেখিছিলে মোক তেখেতে কোনোদিনে নিজে মাতি অনা নাই ৰাজ্যিক ভৱনলৈ আৰু কোনোদিনে এই কথাখিনি কোৱা নাই আৰু মই কোনোদিনেই তেখেতক কোৱা নাই যে মই হতাশ হৈছোঁ
কিন্তু মোক দায়িত্ব দিলেহে মই কাম কৰিম। গতিকে মোক যেতিয়া দায়িত্ব দিয়া নাই তেতিয়াহ'লে মই এজন কৰ্মী হিচাপে, তৃণমূলৰ কৰ্মী হিচাপে মই যিখিনি কৰি আছোঁ সেইখিনিয়ে কৰি আছোঁ। গতিকে ভূপেন বৰাই এই সপোনত দেখা কথাবিলাক লৈ ৰাজনীতি কৰি থাকিলে অসমখনতো কংগ্ৰেছ দল কেতিয়াও আহিব নোৱাৰে। শেহতীয়াকৈ আপোনাৰ কথা এটা ওলাই আছে, যিহেতু লোকসভা নিৰ্বাচন আহি আছে আৰু তাতো আপোনাৰ যিহেতু নামটো ওলাইছে বিজেপিলৈ, সেই চৰ্চা চলি আছে বিজেপিলৈ আহিছে লোকসভা নিৰ্বাচনত আপোনাৰ প্ৰতিদ্বন্দ্বিতা প্ৰাৰ্থিত্ব বিচাৰি এনেকুৱা এটা ওলাইছে নেকি মই নাজানো, মই নিজে বিচৰা নাই যেতিয়া ওলাইছে বুলিও মই শুনা নাই। গতিকে সেইটো চাগে সম্পূৰ্ণ ভুৱা কথা। আপুনি মন্ত্ৰিত্ব গ্ৰহণ কৰিছিল, ইয়াত কিবা গুৰু দায়িত্ব বিচাৰিব নেকি? চব দলে যিটো দায়িত্ব দিব মই তেনেধৰণে, এতিয়া মই এজন প্ৰাথমিক পৰ্যায়ৰ কৰ্মী হিচাপে মই আহিছোঁ, গতিকে প্ৰাথমিক পৰ্যায়ৰ কৰ্মী হিচাপে মই কাম কৰি যাম। দলে যি দায়িত্ব নিদিয়ক সেই দায়িত্ব মই নিষ্ঠাৰে পালন কৰিম।